হয় আপোনালোকে দেখি পাইছে, এয়া হৈছে আমাৰ খৰু খৰু নাচনি। এবাৰ বিহু মঞ্চত আহিব, বিহু মঞ্চত নাচিবলৈ সাজু হৈ আছে। দেখিছে খৰু খৰু নাচনিবিলাক কিমান ধুনীয়া ধুনীয়া লাগিছে। বিহুত এবাৰ কেনেকুৱা লাগিব? আমি এবাৰ বিহু নাচিম, আমাৰ বহুত ভাল লাগিছে, মনটো বহুত ফূৰ্তি লাগিছে। আমাৰ ওচৰতে এবাৰ নতুনকৈ আকৌ ছেকেণ্ড বাৰ কাৰণে বিহু পতা হৈছে, সকলোৱে নাচিবলৈ সাজু। এতিয়া অকণ নাচি দেখুৱাই দিব।